हेलो एवरीवन, दिस इज मुनामी दास। सो सब भले ही आसा न? सो आमी आमार आगर सेशनत आमी यूनिट 5A स्मृति और विस्मृतिर आलोचना करिसिलु। स्मृति और विस्मृतिर अर्थ आलोचना करिसु, इयार संज्ञा आलोचना करिसु आरु इयार বৈশিষ্ট্য কি কি সেইটো আলোচনা কৰিছোঁ। ইয়াৰ পিছত ইয়াৰ প্ৰকাৰ সম্পৰ্কে আলোচনা কৰিছোঁ আৰু স্মৃতি আৰু স্মৃতিৰ উত্তম স্মৃতিৰ লক্ষণ সম্পৰ্কে আলোচনা কৰিছোঁ। বা ভাল স্মৃতি পাবলৈ হ'লে কি কি উপায় অৱলম্বন কৰিব লাগিব সেই সম্পৰ্কে আমি আলোচনা কৰিছোঁ। আৰু ইয়াৰ উপৰিও স্মৃতির উপাদানবিলাক সম্পর্কে আলোচনা করেছো। সো মই ভাবু যে তোমালোকে বুঝি পাইছা বলি। যদি কিবা অসুবিধা থাকে তেনহলে মোক মেসেজ করে দিবা। সো আজি আমার এই সেশনত আমি আলোচনা করিম স্মৃতির প্রয়োগ কেনেকে করিব পাৰি, বা আমি স্মৃতি প্রয়োগের বাবে বা স্মৃতি প্রয়োগ উপযোগী করার বাবে কি কি উপায় অবলম্বন করিব পাৰি, বা আৰু এটা কব পাৰো যে স্মৃতির সঞ্চয়ী পদ্ধতি সম্পর্কে আমি আজি আলোচনা করি। সো আরম্ভ করো। আৰু যোনে আজি প্রথমবারের বাবে এই সেশনটো জয়েন করেছে তেনেহলে প্লিজ সাবস্ক্রাইব করে দিব, লাইক আর শেয়ারও করে দিব, যাতে নেক্সট যাক ভিডিও আহে সেইবিলাক পাব পারা। সেই কারণে ইয়াৰ এই সম্পৰ্কে স্মৃতিৰ প্ৰক্ৰিয়াও মই দি দিছিলোঁ, প্ৰকাৰো দি দিছিলোঁ, ভাল স্মৃতিৰ লক্ষণো দি দিছিলোঁ আৰু স্মৃতিৰ উৎকৰ্ষ সাধন এইটো মই দি দিছিলোঁ। কাৰণ এই সকলোবোৰ প্ৰক্ৰিয়া এইবোৰ অলপ মিল আছে, সেইকাৰণে মই দি দিছিলোঁ। আৰু স্মৃতিৰ উৎকৰ্ষ সাধন বা ইয়াৰ সঞ্চয়ী পদ্ধতিটো অলপ নিউ হয় আৰু সেইকাৰণে মই আলোচনা কৰিব বিচাৰি আছোঁ। চ' ইয়াত দুটা কুৱেশ্যন আহিব পাৰে, সেই কুৱেশ্যনবোৰ হ'ল দুটা প্ৰশ্ন হ'ব পাৰে, সেইটো হ'ল স্মৃতিৰ প্ৰয়োগ কেনেকৈ ভালদৰে কৰিব পাৰি, ইয়াৰ উপায় দিয়া। চ' স্মৃতিৰ প্ৰয়োগ আমি কেনেকৈ ভালদৰে কৰিব পাৰোঁ, সেইটোৰ উপায় কি কি থাকিব পাৰে সেই সম্পৰ্কে, বা ইয়াৰ ছেইম আনচাৰৰ কুৱেশ্যন এনেকুৱাও দিব পাৰে যে স্মৃতিৰ সঞ্চয়ী পদ্ধতি সম্পৰ্কে আলোচনা কৰা। সো দুইটাৰে উত্তৰ ছেইম হ'ব। তো ইয়াত 6 মাৰ্কছৰ বাবে কুৱেশ্যন সুধিব পাৰে, বা মেক্সিমাম টাইম 6 মাৰ্কছৰ বাবেই কুৱেশ্যন সুধে। সো আলোচনা কৰোঁ আনচাৰটো। সো আমি সকলোৱে জানো যে ব্যক্তি পাৰ্থক্য অনুযায়ী কেতিয়াও দুজন ব্যক্তিৰ স্মৃতিশক্তি একে হ'ব নোৱাৰে। যেনেকে ব্যক্তি পার্থক্য আছে, এজন ব্যক্তি আৰু আন এজন ব্যক্তির মুখমণ্ডল সেইম হ'ব নোৱাৰে, বা তেওঁলোকৰ ব্যৱহাৰ আচাৰ ব্যৱহাৰ সেইম হ'ব নোৱাৰে, ব্যক্তিত্ব সেইম নহ'ব নোৱাৰে, ঠিক তেনেকাই স্মৃতিৰো প্ৰক্ৰিয়া বা স্মৃতিশক্তি দুজন ব্যক্তির কেতিয়াও একে হ'ব নোৱাৰে। কাৰোবাৰ স্মৃতিশক্তি ভাল হ'ব পাৰে বা কাৰোবাৰ অলপ বেয়া হ'ব পাৰে। সো সেইমতে আমি এই উপায়বোৰ অৱলম্বন কৰিব পাৰোঁ। যে এইটো ক'ব নোৱাৰোঁ যে আমি আমাৰ স্মৃতিশক্তি আমি একেবাৰে সলাই দিম বুলি, কেতিয়াও আমাৰ স্মৃতিশক্তি যি আছে বা যি লৈ আমি আহিছোঁ সেইটো আমাৰ কি নহ'ব, চেঞ্জ নহ'ব। কিন্তু আমি তাক কি কৰিব পাৰোঁ, এইবোৰ উপায় অৱলম্বন কৰি সেইবোৰক অলপ ইম্প্ৰুভ কৰিব পাৰোঁ। চ' আমি জানো এজন ব্যক্তিৰ স্মৃতি ভালেই বা বেয়া সেই হোক, তাৰ সৎ ব্যৱহাৰ আৰু উপযুক্ত প্ৰয়োগ কৰাই গুৰুত্বপূৰ্ণ। এজন ব্যক্তিৰ স্মৃতি যিয়েই নহওক কিয়, সেই স্মৃতিক ব্যৱহাৰ কৰাটোৱে কি হ'ল, ইম্পৰ্টেণ্ট হয় বা গুৰুত্বপূৰ্ণ। স্মৃতিৰ সুফল পাবলৈ হ'লে শিক্ষা গ্ৰহণৰ বেলিকে ইয়াৰ পদ্ধতি ব্যৱহাৰ কৰা প্ৰয়োজন। চ' আমি শিক্ষা গ্ৰহণৰ সময়ত কি কৰিব লাগে, এই পদ্ধতিবোৰ আমি ব্যৱহাৰ কৰি আমাৰ শিক্ষা লাভ যোনটো আছে সেইটো আমি উপযুক্ত কৰিব পাৰোঁ, আৰু
সেইটো উপযুক্ত কৰিবলৈ হ'লে আমি পদ্ধতিবোৰ ব্যৱহাৰ কৰা খুবেই প্ৰয়োজন। চ' এটা এটাকে আমি আলোচনা কৰোঁ। প্ৰথমটো হ'ল অৰ্থপূৰ্ণ শিক্ষা। চ' এই অৰ্থপূৰ্ণ শিক্ষাটো কি হ'ব? আমি সকলোৱে জানো যে যদি কিবা এটা টপিক আমি প্ৰথমতে দেখা পাওঁ, সেই টপিকটো কি হয় আমাৰ কাৰণে অলপ হাৰ্ড লাগিব পাৰে, যে এই নবুজালৈকে হাৰ্ড লাগিব পাৰে। যেতিয়া আমি কোনো এটা টপিক বা কোনো এটা কুৱেশ্যনৰ আনচাৰ যেতিয়া বুজি পাওঁ তেতিয়া কি হয় আমাৰ কাৰণে সহজ হৈ যায়। সেইকাৰণে কোৱা হৈছে যে ভাল স্মৃতিৰ এটা লক এটা পদ্ধতি কি হ'ল অৰ্থপূৰ্ণ শিক্ষা। এজন শিশুৱে যদি এটা শিক্ষা গ্ৰহণ কৰে, সেই শিক্ষা গ্ৰহণ যদি অৰ্থপূৰ্ণ হয় বা সেই শিশুজনে যদি বুজি সেই শিক্ষাটো লয় তেতিয়া কি হ'ব, সেই শিক্ষাটো সি গ্ৰহণ কৰিব পাৰিব আৰু দীৰ্ঘস্থায়ীভাৱে আয়ত্ব কৰিব পাৰিব আৰু দীৰ্ঘস্থায়ীভাৱে সেইটো সঞ্চয় কৰি ৰাখিব পাৰে। নেক্সটটো হ'ল পইণ্টটো ইচ্ছাশক্তি। চ' এই ইচ্ছাশক্তিটো কি হ'ব আমি ক'ব পাৰোঁ যে আমি সকলোৱে জানো যে আমাৰ পঢ়াত মেক্সিমাম ষ্টুডেণ্টৰ কি হয় ইচ্ছাশক্তি নাথাকে, জোৰ জবৰদস্তি পঢ়িব লগা হয়। কিয়? সেই যে শিক্ষা যোনটো আছে সেইটো যদি অৰ্থপূৰ্ণ নহয় তেতিয়া কি হ'ব আমাৰ ইচ্ছাশক্তিটো সেই পাৰ্টটোৰ প্ৰতি বা সেই ছাবজেক্টটোৰ প্ৰতি নাহে। চ' সেইকাৰণে কোৱা হয় যে ব্যক্তিৰ মনৰ ইচ্ছাশক্তিৰ ওপৰত স্মৃতি ৰক্ষা বহু পৰিমাণে নিৰ্ভৰ কৰে। যে ইচ্ছাশক্তি হ'লে আমি কি কৰিব পাৰোঁ, আমাৰ স্মৃতিটো ৰক্ষা কৰিব পাৰোঁ। সকলো লোকৰেই ক্ৰিয়া প্ৰচেষ্টাৰ ক্ষেত্ৰত মনোবল সমানেই নাথাকে। মনৰ ইচ্ছাশক্তি দৃঢ়তা থাকিলে আৰু অসম্ভৱো সম্ভৱ হয়, কঠিন কামো সহজ হয়। সেইকাৰণে এইটো কোৱা হয় যে আমি সকলোৱে জানো ব্যক্তি পাৰ্থক্য হিচাপে আমাৰ যোনটো আমি কাম কৰি থাকোঁ সেইটো প্ৰচেষ্টাও কি নহয় ছেইম নহয়। সেইকাৰণেতো আমাৰ কোৱা হয় যে মনৰ ইচ্ছাশক্তি যাৰ বেছি থাকে সিয়ে সফলতা লাভ কৰিব পাৰে। সেইকাৰণে আমি যিকোনো বস্তু বা যিকোনো ছাবজেক্ট পঢ়াৰ আগতে যদি আমাৰ কি হয় ইণ্টাৰেষ্ট থাকে বা আমাৰ উইল পাৱাৰ থাকে সেই বস্তুটো আমি পঢ়িম বুলি তেতিয়া কি হয় অতি সহজতেই আমি সেই বস্তুটো শিকিব পাৰোঁ। সেইকাৰণে এটা কথা কোৱা হয় ন যে আমি কি কৰোঁ, আমাৰ যদি ইচ্ছাশক্তি থাকে তেতিয়াহ'লে কোৱা হয় যে আমি হাফ বেটেল বা যুদ্ধ জয় কৰিছোঁ বুলি। সেইকাৰণে ইচ্ছাশক্তিটো খুবেই গুৰুত্বপূৰ্ণ বা ইম্পৰ্টেণ্ট হয়। তাৰপিছৰটো হ'ল আগ্ৰহ। এতিয়া আগ্ৰহ কি হয়? আগ্ৰহ মনৰ এক সুপ্ত অৱস্থা যি আমাক মনক কি কৰে, আমাৰ মনক যিকোনো বস্তু শিকাৰ কাৰণে আগুৱাই লৈ যায়। বা আমি ক'ব পাৰোঁ যে ব্যক্তি মনৰ যিকোনো এজন ব্যক্তিৰ বা যিকোনো বিষয়েৰে শিক্ষা বা তাৰ অভিজ্ঞতা সংৰক্ষণৰ প্ৰথম চৰ্ত কি হ'ব পাৰে বা এইটো ইম্পৰ্টেণ্ট হয় আগ্ৰহটো, বা যাক ইংলিছত ইণ্টাৰেষ্ট বুলি কোৱা হয়। আগ্ৰহে শিক্ষা বিষয় সহজে আয়ত্ত কৰাত আৰু তাৰ স্মৃতি প্ৰতিৰূপ দীৰ্ঘস্থায়ী কৰাত বিশেষ সহায় কৰে। আমাৰ যদি কিবা এটা বস্তু শিকাৰ কাৰণে আগ্ৰহেই নাথাকে তেতিয়াহ'লে কি হ'ব, সেই বস্তুটো যিমানে আমি নপঢ়োঁ কিয় সেই বস্তুটো আমাৰ মনত নাথাকে বা আমি মনত ধৰি ৰাখিব নোৱাৰি বা সেই বস্তুটো আমাৰ দীৰ্ঘদিন ধৰি মনত নাথাকে। সেইকাৰণে কোৱা হয় ন, আমি তোমালোক চবেই জানা, চবেই কোৱা যে যিকোনো এটা ছাবজেক্টৰ নাম কোনোবাই লৈছে সেই ছাবজেক্টটোৰ মোৰ ইণ্টাৰেষ্টেই নাই, সেই ইণ্টাৰেষ্টটো হ'ল। যেতিয়া ইণ্টাৰেষ্ট আহি যাব, যেতিয়া বুজি পাবা, যেতিয়া ইচ্ছাশক্তি থাকিব তেতিয়াহে সেই বিষয়বস্তুটোৰ প্ৰতি আগ্ৰহ জাগি উঠিব। ফোৰ্থ নম্বৰ পইণ্টটো হ'ল অভিপ্ৰায়। ব্যক্তি মনৰ অভিপ্ৰায় বা লক্ষ্য উদ্দেশ্যৰ সচেতনতাই শিক্ষণীয় বিষয়ৰ স্মৃতি ৰক্ষা কৰাত সহায় কৰে। মানে এজন ব্যক্তিয়ে যদি নিজৰ লক্ষ্য কি বা উদ্দেশ্য কি জীৱনৰ সেইটো যদি জানিব পাৰে তেতিয়াহ'লে সেই ব্যক্তিৰ কি হয় যিকোনো কাম কৰাত তেওঁৰ ইচ্ছাশক্তি জাগি উঠে আৰু সেই কামটো কৰাৰ বাবে তেওঁৰ উৎসাহ আহি যায়।
সেইকাৰণে অভিপ্ৰায় কি উৎসাহ বুলি কোৱা হয়। যেনে আমি এটা এক্সাম্পল দিব পাৰোঁ যে এতিয়া তোমালোক সবেই ছেকেণ্ড ইয়াৰত হয়, এতিয়া তোমালোকৰ লক্ষ্য উদ্দেশ্য কি হয়, যে তোমালোকে সেই যোনটো বিষয়বস্তু আছে সেইটো ভালকৈ বুজি পাই এক্সাম দিয়া আৰু এক্সামত ভাল মাৰ্কছ লৈ আনা, সেইটো হয়নে নহয়? তো সেই বস্তুটো কৰাৰ বাবে কি কৰিব লাগিব, সেই কিবা এটা বিষয়বস্তু বা তোমালোকৰ সেই লক্ষ্যটো মনত ৰাখিব লাগিব আৰু সেই লক্ষ্যটো মনত ৰাখি তোমালোকে কামখিনি কৰিব লাগিব আৰু বিষয়বস্তুটো পঢ়িব লাগিব। তাৰপিছৰ পইণ্টটো হ'ল পৰিচিত পৰিৱেশ। পৰিচিত পৰিৱেশ, আমি সকলোৱে জানো যে যদি কিবা এটা পৰিৱেশত আমি গৈছোঁ সেই পৰিৱেশটো আমাৰ পৰিচিত হয়। যেনে এতিয়া কি হৈ আছে, মই টিচিং জবত আছোঁ, মই পঢ়াই আছোঁ। এতিয়া যদি মই এই টিচিং জবৰ পৰা এৰি মই যদি বেংকৰ কিবা এটা ডিপাৰ্টমেণ্টত কাম কৰিব বিচাৰোঁ, তেতিয়াহ'লে মই কি হ'ব, কাম কৰিব পাৰিম নেকি? মোৰ কি হ'ব, অসুবিধা হ'ব। মই কি কৰিব লাগিব, এই টিচিং প্ৰফেশ্যনতেই কিবা এটা কৰিব লাগিব। মানে আমাৰ পৰিচিত পৰিৱেশ যদি হয় আমি সেই পৰিৱেশত অতি সহজতেই শিক্ষা গ্ৰহণ কৰিব পাৰোঁ আৰু সেই শিক্ষা গ্ৰহণ যোনটো কৰিছোঁ সেইটো আমি সঞ্চয় কৰি ৰাখিব পাৰোঁ মনত, আৰু সময় সাপেক্ষে সেইটো আমি কি কৰিব পাৰি, মনত আনিব পাৰি। সেইকাৰণে ক'ব কোৱা হয় ন, যেনে আমি যদি ইয়াত আৰু এটা এক্সাম্পল দিব পাৰোঁ যে আমি এনেকৈ আমি শুনো যে কোনো এজন মানুহ বা এজন ব্যক্তিয়ে কৈ কি কৈছে যে তেওঁ যদি বেলেগৰ ঠাইত যায় তেনেহ'লে সেই ৰাতি টোপনি নাহে। কিয় নাহে, সেই পৰিৱেশ যোনটো আছে বা যোনটো ঠাইত গৈছে সেইটো তাৰ কি নহয়, পৰিচিত পৰিৱেশ নহয়, সেইকাৰণে তেওঁৰ কি হয়, অসুবিধা হয়। সেইকাৰণে কয় পৰিচিত পৰিৱেশত হ'লে কি হয়, আমি অতি সহজতে কিবা এটা শিকিব পাৰোঁ আৰু মনত সঞ্চয় কৰি ৰাখিব পাৰোঁ। চ' ইয়াৰ ছয় নম্বৰ পইণ্টটো হ'ল পুনৰাবৃত্তি। চ' পুনৰাবৃত্তিটো বহুত গুৰুত্বপূৰ্ণ পদ্ধতি হয়, কাৰণ অভিজ্ঞতাৰ প্ৰতিৰূপ মনত স্থায়ীভাৱে ৰখাৰ বাবে তাৰ অনুশীলন বা পুনৰাবৃত্তি কৰাটো বহুত দৰকাৰী। কাৰণ আমি যদি আজি এটা কিবা এটা টপিক শিকিছোঁ বা মই তোমালোকে তোমালোকক যোনটো নোটছ দি আছোঁ, যোনটো পঢ়াই আছোঁ, সেইটো আজি মই পঢ়াইছোঁ, তোমালোকে এই কুৱেশ্যনটো ভালকৈ পঢ়িছা, ভালকৈ বুজিও পাইছা, যদি তোমালোকে সেইটো যদি এসপ্তাহ এমাহ যদি তোমালোকে সেইটো পুনৰাবৃত্তি নকৰা বা তোমালোকে অনুশীলন নকৰা, সেইটো কি হ'ব, তোমালোকৰ মনৰ পৰা অজ্ঞাত অৱস্থাত গুচি গৈ থাকিব বা বিস্মৃতি ঘটিব পাৰে। সেইকাৰণে কোৱা হয় যে যিকোনো বস্তু পঢ়াৰ পিছত যদি এবাৰ হৈ যায় তেতিয়াহ'লে সেই বস্তুটো পুনৰাবৃত্তি কৰিব লাগে, দুদিন বা তিনিদিন তিনিদিন পিছত সেইটো আকৌ অনুশীলন কৰিব লাগে। নেক্সট সাত নম্বৰ পইণ্টটো হ'ল সক্ৰিয় পদ্ধতি। এতিয়া সক্ৰিয় পদ্ধতি কোনটো হয়, আমি জানো যে আমি শিকাৰ সময়ত কি হয়, আমি শিকাৰ সময়ত যদি আমাৰ দেহ আৰু মন সক্ৰিয় হৈ থাকে তেতিয়াহ'লে সেই যোনটো বিষয়বস্তু আমি পঢ়ি আছোঁ সেই বিষয়বস্তুটো আমি অতি সহজতে সংৰক্ষণ কৰি ৰাখিব পাৰোঁ। আৰু বেলেগ যদি আমি যদি কি হয় নিষ্ক্ৰিয় হৈ শিক্ষা লাভ কৰোঁ বা লাভ কৰোঁ, এতিয়া মই যোনটো ভিডিঅ' বনাইছোঁ তোমালোকে যদি সেই ভিডিঅ'টো চাই আছা, কাৰণ তোমালোকৰ ঘৰৰ মানুহে কি কৰিছে, ফ'ৰ্চ কৰিছে যে তোমালোকৰ সেই কলেজৰ পৰা এটা ভিডিঅ' আহিছে, তোমালোকে এইটো চাবই লাগিব, তোমালোকে চাই আছা, দেখি আছা, শুনি আছা, কিন্তু সেইটোৰ প্ৰতি তোমালোকৰ কি যোৱা নাই, এটেনশ্যন যোৱা নাই বা তোমালোকৰ ইচ্ছা শক্তি নাই, আগ্ৰহো যোৱা নাই, তেতিয়া কি হ'ব, সেই বিষয়বস্তুটো তোমালোকে এনেই চাই আছা, নিষ্ক্ৰিয়ভাৱে চাই আছা, কিন্তু সেই বস্তুটো কি হ'ব, তোমালোকৰ টাইমো ৱেষ্ট হ'ব, সেই বস্তুটো মনত নাথাকিব। সেইকাৰণে কোৱা হৈছে যে আমি যেতিয়া কিবা এটা বস্তু শিকোঁ সেইটো আমাৰ দেহ আৰু মন মিনচ আমাৰ মাইণ্ডটো পূৰা এক্টিভ থাকিব লাগে আৰু কামটো কৰিব লাগে, তেতিয়াহ'লে কি হ'ব, আমাৰ আমি যিবিলাক বস্তু শিকি আছোঁ সেইটো সঞ্চয় কৰি ৰাখিব পাৰোঁ আৰু সময় সাপেক্ষে সেইবোৰ মনত অতি সহজতে আনিব
পাৰি। সো লাষ্ট যোনটো আছে এইটো হ'ল জিৰণি। সো ইয়াত সবতকৈ ইম্পৰ্টেণ্ট হ'ল জিৰণি আৰু যোনটো ৰেষ্ট বুলি কোৱা হয়। আমি আমি যদি যেনে আমি যদি তোমালোকে ক্লাছ কৰি থাকা কলেজত যে ফাৰ্ষ্ট পিৰিয়ডৰ পৰা লাষ্ট পিৰিয়ডলৈকে তোমালোকৰ যদি ক্লাছ হৈয়ে আছে হৈ আছে, পাঁচ মিনিটো তোমালোকৰ ব্ৰেক দিয়া নাই বা জিৰণি দিয়া নাই, তেতিয়াহ'লে কি হ'ব, প্ৰথম যোন দুটা ছাবজেক্ট যোনটো পঢ়োৱা হৈছে সেইটো তোমালোকে অতি সহজতে শিকিব পাৰা বা অতি সহজতে তোমালোকৰ মনত থাকিব। কিন্তু ইয়াৰ পিছত যোন যোন ছাবজেক্ট হৈছে সেই ছাবজেক্টৰ জ্ঞানটো হ'ব পাৰে যে তোমালোকৰ মনৰ পৰা বিস্মৃতি ঘটিছে বা পাহৰি গৈছা, কাৰণ তোমালোকে জিৰণি দিয়া নাই বা ৰেষ্ট লোৱা নাই। সেইকাৰণে সেইকাৰণেতো কলেজৰ বা স্কুলৰ যোনটো ৰুটিন থাকে তাত ব্ৰেক টাইম দিয়া থাকে ন, সেইকাৰণে সেই ব্ৰেক টাইমত অলপ তোমালোকে মনটো হেৰি কৰি লোৱা বা বেলেগ পিনে তোমালোকৰ সেই যোনটো ক্লান্তি আছে সেইটো দূৰ কৰি আকৌ পঢ়াত মন দিব পাৰা। সেইকাৰণে জিৰণিটো অতি গুৰুত্বপূৰ্ণ। ইয়াত মই এটা উদাহৰণ দিব বিচাৰিছোঁ, যেনে তোমালোকৰ এই ধৰি লোৱা এই কুৱেশ্যনটো, এই কুৱেশ্যনটো কেইটা পইণ্ট আছে, আঠটা পইণ্ট আছে। এই আঠটা পইণ্ট ইয়াতো এক্সপ্লেনেশ্যনো আছে ন, সেই এক্সপ্লেনেশ্যন আৰু পইণ্টটো যদি তোমালোকে একে লেটাৰিয়ে পঢ়ি আছা পঢ়ি আছা, যেনে ফাৰ্ষ্ট পইণ্টটো পঢ়িছা তোমালোকে ব্ৰেক দিয়া নাই, ছেকেণ্ড পইণ্টটো পঢ়িছা ব্ৰেক দিয়া নাই, থাৰ্ড পইণ্ট পঢ়িছা ব্ৰেক দিয়া নাই, ফ'ৰ্থ পইণ্টটো পঢ়িছা মানে আঠ নম্বৰ পইণ্টলৈকে তোমালোকে পঢ়িছা, কিন্তু ইয়াৰ মিডিলত তোমালোকে কি দিয়া নাই, ব্ৰেক দিয়া নাই। যদি তোমালোকে ব্ৰেক দিয়া নাই তেতিয়াহ'লে কি হ'ব, হ'ব পাৰে যে এই আঠটা পইণ্টৰ পৰা তোমালোকৰ তিনিটা বা চাৰিটা পইণ্ট তোমালোকৰ মনত আছে, বাকীবোৰ কি হৈছে, অজ্ঞান মনত গুচি গৈছে, তোমালোকে পাহৰি গৈছা। সেইকাৰণে প্ৰথম পইণ্ট এক নম্বৰ পইণ্টটো বহাৰ পিছত তোমালোকে কি কৰিব লাগিব, অলপ এক মিনিট হ'লেও গেপ দিব লাগিব। ইয়াৰ পিছত দুই নম্বৰ পইণ্ট পঢ়িছা, ইয়াৰ পিছত এক মিনিটমান গেপ দিলা, ইয়াৰ পিছত তিনি নম্বৰ, সেইকাৰণে অলপ এটা পঢ়াৰ পিছত এক মিনিট যদি গেপ দিয়া তেতিয়াহ'লে তোমালোকে চাবা যে তোমালোকৰ যোনবোৰ শিক্ষা লাভ কৰিছা বা জ্ঞান আহৰণ কৰিছা সেইবোৰ দীৰ্ঘস্থায়ী হ'ব আৰু মনত থাকিব। এইখিনি হ'ল কি, স্মৃতি প্ৰয়োগ কেনেদৰে ভালদৰে কৰিব পাৰিব, ইয়াৰ উপায় বা সঞ্চয়ী পদ্ধতি। তোমালোকে বুজি পাইছা ন, যদি কিবা অসুবিধা থাকে তোমালোকে মোক ক'ব পাৰা বা মেছেজ দিব পাৰা। সো থেংক ইউ এভৰিৱান।